Okay, so hello everyone, welcome to Adda247 Northeast. So আজি এই সেশনটোত আমি এনেকৈ এইবোৰ বস্তু ডিছকাছ কৰিম বাৰু যে SSC CGL 2023 চনৰ নটিফিকেশ্যন এইটো ওলাই গৈছে, এইটো আশা কৰোঁ তোমালোকেও জানা। চ' যিসকলে এতিয়ালৈকে ফৰ্ম ফিল আপটো কৰা নাই তোমালোকে সাজু হৈ যাবা, কাৰণ অতি সোনকালে কিন্তু ফৰ্ম ফিল আপৰ ডেট এইটো আৰম্ভ হৈ যাব। চ' আজি মই তোমালোকক এনেকুৱা কিছুমান কথা ক'ম বাৰু যে SSC CGLৰ জব মানে চাকৰি যোনটো আছে, চাকৰিৰ প্ৰফাইলটো কি আছে আৰু চেলেৰিটো কিমান আছে। চ' প্ৰথমতে প্ৰতিটো পোষ্ট আমি ইয়াতে অকণমান ডিছকাছ কৰিলোঁ আৰু যেনেকৈ প্ৰথমতে আছে আমাৰ ডাঙৰ এটা ভাল পোষ্ট জুনিয়ৰ ষ্টেটিষ্টিকেল অফিচাৰ, আৰু এইটো ডিপাৰ্টমেণ্টটো দিয়া আছে ষ্টেটিষ্টিক্স এণ্ড প্ৰগ্ৰাম ইমপ্লিমেণ্টেশ্যন, আৰু এইটো গ্ৰুপ বিৰ অফিচাৰ লেভেলৰ চাকৰি। নেক্সট আমাৰ ইয়াতে ষ্টেটিষ্টিকেল ইনভেষ্টিগেটৰ গ্ৰেড 2 ডিপাৰ্টমেণ্টটো আছে ৰেজিষ্টাৰ্ড জেনেৰেল অফ ইণ্ডিয়া, আৰু এইটো আমাৰ গ্ৰুপ বি কেটেগৰীত আছে। নেক্সট অডিটৰৰ আছে ডিপাৰ্টমেণ্টৰ অফিচেছ আণ্ডাৰ CAG CGTA, এইটো হ'ল কেটেগৰী গ্ৰুপ চি। নেক্সট একাউণ্টেণ্ট জুনিয়ৰ একাউণ্টেণ্ট, এইটো ডিপাৰ্টমেণ্টত আছে আদাৰ মিনিষ্টাৰী ডিপাৰ্টমেণ্টছ, আৰু এইটো কেটেগৰীত আছে আমাৰ গ্ৰুপ চি। নেক্সট চিনিয়ৰ ছেক্ৰেটাৰী এছিষ্টেণ্ট আপাৰ ডিভিজন ক্লাৰ্কছ, এইটো ডিপাৰ্টমেণ্টটো আছে চেণ্ট্ৰেল গভৰ্ণমেণ্ট অফিচেছ মিনিষ্ট্ৰীজ আদাৰ দেন CS কেডাৰ্ছ, এইটো আছে আমাৰ গ্ৰুপ চি কেটেগৰী। নেক্সট টেক্স এছিষ্টেণ্ট পোষ্ট, এইটো ডিপাৰ্টমেণ্টটো আছে CBDT CPIC, এইটো আমাৰ গ্ৰুপ চি কেটেগৰীত পোষ্ট। নেক্সট আমাৰ ইয়াতে দিয়া আছে আপাৰ ডিভিজন ক্লাছ, ইয়াতে ডিপাৰ্টমেণ্টটো আছে গভৰ্ণমেণ্ট ডিপাৰ্টমেণ্টছ, আৰু এইটো আমাৰ গ্ৰুপ চি কেটেগৰীত পোষ্ট। নেক্সট আগবাঢ়ি যাওঁ, এছিষ্টেণ্ট অডিট অফিচাৰ ডিপাৰ্টমেণ্টটো দিয়া আছে ইণ্ডিয়ান অডিট এণ্ড একাউণ্টছ ডিপাৰ্টমেণ্ট আণ্ডাৰ CA&AG, গ্ৰুপ বি গেজেটেড নন মিনিষ্ট্ৰিয়েল। নেক্সট এছিষ্টেণ্ট একাউণ্টছ অফিচাৰ ইণ্ডিয়ান অডিট এণ্ড একাউণ্টছ ডিপাৰ্টমেণ্ট আণ্ডাৰ CNG, গ্ৰুপ বি গেজেটেড নন মিনিষ্ট্ৰিয়েল কেটেগৰীত হয়। নেক্সট পষ্টটো এছিষ্টেণ্ট ছেকশ্যন অফিচাৰ, যদি আমি ডিপাৰ্টমেণ্টটো ক'বলৈ চাওঁ এইটো হ'ব চেণ্ট্ৰেল ছেক্ৰেটাৰী ছাৰ্ভিচ ইণ্টেলিজেন্স ব্যুৰো, মিনিষ্ট্ৰী অফ ৰেলৱে, মিনিষ্ট্ৰী অফ এক্সটাৰ্নেল এফেয়াৰ্ছ AFHQ, এইটো আমাৰ গ্ৰুপ বি কেটেগৰীত হয়। নেক্সট এছিষ্টেণ্টৰ পোষ্ট, এইটো ডিপাৰ্টমেণ্টটো হয় আদাৰ মিনিষ্ট্ৰী ডিপাৰ্টমেণ্ট অৰ্গেনাইজেশ্যন, এইটো গ্ৰুপ চি কেটেগৰীত হয়। মুভিং নেক্সট তোমালোকে চাই ইনস্পেক্টৰ অফ ইনকাম টেক্স, এইটো CBDT ডিপাৰ্টমেণ্টত হয়, আৰু কেটেগৰীটো হ'ল গ্ৰুপ চি। নেক্সট ইনস্পেক্টৰ চেণ্ট্ৰেল এক্সাইজ, তোমালোকে ডিপাৰ্টমেণ্টটো চোৱা CBIC, আৰু ইয়াতে কেটেগৰীটো হ'ল চাকৰিৰ গ্ৰুপ বি। নেক্সট এছিষ্টেণ্ট ইনফৰ্মেণ্ট অফিচাৰ ডিপাৰ্টমেণ্টটো হ'ল ডিৰেক্টৰেট অফ এনফৰ্চমেণ্ট ডিপাৰ্টমেণ্ট অফ ৰেভিনিউ, এইটো আমাৰ গ্ৰুপ বি কেটেগৰীত হয়। চাব ইনস্পেক্টৰ এইটো ডিপাৰ্টমেণ্টটো হয় চেণ্ট্ৰেল ব্যুৰো অফ ইনভেষ্টিগেশ্যন, গ্ৰুপ বি কেটেগৰীত হয়। নেক্সট ইনস্পেক্টৰটো আছে চেণ্ট্ৰেল ব্যুৰো অফ নাৰ্কোটিক্স, এইটো আমাৰ গ্ৰুপ চি কেটেগৰীত হয়, গ্ৰুপ চি কেটেগৰীত হয়। নেক্সট যদি আমি আগুৱাই যাওঁ তোমালোকে চোৱা, এতিয়া যদি আমি চেলেৰিটো তোমালোকে কওঁ, চেলেৰি এইটো আমাৰ চেলেৰিটো এইটো লেভেল, এইটো আমাৰ লেভেল কমিশ্যন তোমালোকে জানা 6th পে 4th পে এনেকুৱা লেভেল থাকে ন, আৰু এইটো হ'ল দৰমহাটো চেলেৰিটো। চ' তোমালোকে প্ৰথমতে চোৱা যে লেভেলটো কি আছে। 4th পে লেভেলটো দিয়া আছে ইয়াতে 25,500 টকা আৰম্ভ হ'ব, আৰু 81,100 টকা লৈ যাব। 5th পে লেভেল যোনটো আছে এইটো হ'ল 29,000 পৰা 92,000। 6th লেভেল এইটো 35,000 পৰা 1,12,000 লৈ এইটো যাব। 7th পে মেট্ৰিক্স এইটো হ'ল 45,000 পৰা 1,42,000। তাৰপিছত 8th লেভেল মেট্ৰিক যোনটো আছে এইটো 47,600 টকাৰ পৰা 1.5 লাখ টকা এনেকৈ যাব। অ'কে, চ' এইটো আছিল আমাৰ CGLৰ বিভিন্ন ধৰণৰ পষ্টৰ চেলেৰিটো। চ' আশা কৰোঁ তোমালোকৰ ছেশ্যনটো চাই ভাল লাগিছে। যিসকলে এতিয়ালৈকে এপটো ডাউনলোড কৰা নাই তোমালোকে প্লে ষ্টৰত যোৱা, প্লে ষ্টৰত যাব নালাগে, তোমালোকে এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত যোৱা, ওপৰত এটা লিংক দিয়া আছে, এই এপৰ এটা লিংক তাতে দিয়া আছে, তাতে ক্লিক কৰা, ক্লিক কৰিলে অট'মেটিকলি তোমালোকে এই এপটো ডাউনলোড কৰি ল'ব পাৰিবা। আৰু এই এপটো ডাউনলোড কৰিলে তোমালোকে প্ৰিমিয়াম চাৰ্টিফিকেট, কাৰেণ্ট এফেয়াৰ্ছ, জব এলাৰ্টছ, ডেইলি কুইজেছ, ছাবজেক্ট ৱাইজ কুইজেছ, মেগাজিন, পাৱাৰ কেপচুল, নোট এণ্ড আৰ্টিকেল, আৰু কিছুমান ফ্ৰী ভিডিঅ'ছ, এইবোৰ বস্তু একেবাৰে বিনামূল্যত পাই যাবা। আৰু এইবোৰ বস্তু নিশ্চয় তোমালোকৰ যিকোনো চৰকাৰী চাকৰি বস্তু ল'বলৈ বহুততে সহায় কৰিব। আশা কৰোঁ ছেশ্যনটো ভাল লাগিছে। কাইণ্ডলি তোমালোকে ছেশ্যনটো লাইক কৰা, যিমান পাৰে এইটো শ্বেয়াৰ কৰি দিয়া, আৰু কমেণ্ট বক্সত তোমালোকে আমাক জনাই দিব পাৰে তোমালোকে আমাৰ পৰা কি বস্তু বেলেগ বিচাৰি আছে। এণ্ড য়েছ, ডু ছাবস্ক্ৰাইব Adda247 Northeast চেনেল। চ' আশা কৰোঁ তোমালোকৰ ছেশ্যনটো চাই ভাল লাগিছে। চ' অল দি বেষ্ট ফ্ৰম Adda247 Northeast। এতিয়া প্ৰতিদিন ঘৰতে থাকিব চৰকাৰী চাকৰি।